सदस्य सदस्य शिक्षक अपना आम जो बीस तारिखे आपल जो करलोम खुदियापथा अंचल आम कृषि विश्वविद्यालय बर्ष छात्र छात्री सहयोग और कृषि विश्वविद्यालय सम्प्रसारण शिक्षा विभाग और राष्ट्रीय क्रियाजीवी आँचन संमिश्रण आम इतना छात्र छात्र द्वारा कृषि कर्मकौशल प्रदर्शन करें स्थिर कर हल सही मर्म आज आम दूटा बजा जो समय दिया विभिन्न कारण अक देरी हर कारण क्षमा विचार अपना मैं प्रथम ची आम कृषि विश्वविद्यालय सम्प्रसारण शिक्षा विभाग सहयोगी अध्यापक डॉक्टर प्रशांत मिश्र डांगरिया आए और कृषि विश्वविद्यालय सहयोगी अध्यापक तथा राष्ट्रीय सेवा शिविर एजनी कर्मक्रम कार्यक्रम विषया डॉक्टर सजी बड़ा आए मैं ची और एजन कृषि विश्वविद्यालय सहकारी अध्यापक सुंदर बर्मन आसाम छात्र छात्री एवलोके अपना ऊर कृषि कर्म कौशल के प्रदर्शन और अपना अंचल कृषि कर्मबाधरण करुवसूत्र राखी अपना शिक्षे और किसान प्रदर्शन करें अपने छात्र छात्रीसक सहय सहयोग आग बढ़ी आशा राखी आज मोर चम बक्त्य सामने मारो तथा मैं अक विषय ऊपर डॉक्टर मिश्र डांगरिया अक मार छात्र छात्री अपना इतिम्य गम पासी आम किहर कारण इतना उपस्थित हुई आम दूटा स्थान शिविर राष्ट्रीय सेवा आँचन अध्ययन पाती आसो कल प्रथम दिन डिशयनगर हूँ और यह अंचल तो अपना एलांगमा सोनार गाँव अनुषित खोजो और इतना थार द्वित बारी आम छात्र छात्री जिस आज है और प्रथम बार छात्र छात्री अब आगे सौर किसान विषय ऊपर बक्त्य दांग आपलोर बहुमूलिया समय खर्च कर जी उपस्थित भल पाई एक छात्र छात्री এতিয়া শিকি আছে সকলো কথা যে তেওঁলোকে বিয়াত মানে বিশেষ হিচাপে ক'ব নোৱাৰিব পাৰে আপোনালোকক কিছুমান নতুন তথ্য দিব আৰু আপোনালোকৰ কিবা থাকিলে আপোনালোক তেওঁলোকক শিকাই দিব পাৰিব এই উদ্দেশ্যে আমি ইয়াত উপস্থিত হৈছোঁ আপোনালোকে অলপ ধৈৰ্য ধৰি ইয়াত উপস্থিত থাকিব বুলি মই ভাবিছোঁ বহুত ধন্যবাদ আপোনালোকক সহযোগ পায় আমি कृषि विश्वविद्यालय सम्प्रसारण शिक्षा विभाग उद्योग राष्ट्रीय सेवा आँचन अधीन दिया एक कार्यसूची आम अपर मजलो प्रथम मैं मोर ची विचार मोर नाम श्री ध्रुवज्योति राजवंशी स्नातक तृतीय बर्ष छात्र मोर घर नलबारी मोर आपको सहयोग मोर दीपाचंद्र मणिपुर मनोज चकमा त्रिपुरा दीपंकर शैकिया धेमाजी अमृत शर्मा त्रिपुरा विजित कोच खोडिया प्रांजल प्रांजल दत्त हिमाद लक्ष्मीपुर मानव जेवरी और नवजित तथी आज आपर सन्मुख आम एक विशेष पद्धति मानने कृषि कौशल कौशल प्रदर्शन करमार विषय बस्तु तो केचुसार प्रस्तुत प्रणाली आपलोल सके केचुसार व्यवहार करते आपल केचुसार के खेतीपथर लगे ना আপোনালোকে এতিয়ালৈকে আপোনালোকৰ কৃষি পথাৰ ব্যৱহাৰ কৰা নাই এই বিষয়ে মই আপোনাক ক'বলৈ লৈছোঁ প্ৰথমতে কেঁচুহাৰনো কি এই বিষয়ে কেঁচুহাৰ হৈছে বিশেষ শ্ৰেণীৰ এক কেঁচু প্ৰজাতিৰ উপস্থিতিত যোনটো আমাৰ ঘৰত জাবৰ জোঁথৰ আছে জৈৱিক যোনবিলাক অজৈৱিক হ'লে নহ'ব কাৰণ পলিথিন চলি যোনবিলাক হ'ব নহয় সেইবিলাক মানে সহজে আপোনাৰ পচন নহয় চ' সেইবিলাক আমি ইউজ ব্যৱহাৰ কৰিব নোৱাৰোঁ চ'
আমার যখন জৈবিক আবর্জনা আছে সেইখিনি আৰু গোবরের মিশ্রণ এটা গাঁত হয়ে এক বিশেষ শ্রেণীর কেঁচু যেটা আমি ব্যবহার করো তারপর আমি সেইখানে 15-20 দিন খাওয়ার পিছত যখন আমি সার পাও সেই আপনাদের কেঁচুয়া বলে কব পারে ইয়ার মানে এই কেঁচুর যা আমি ব্যবহার করো তার ভিতর আছে এসেনিয়া ফটিটা যা আপনার সামান্য অল্প রঙা বর্ণ হয় আপনার দেখি হয়তো কলগছ চলগছ সামনে রঙা হওয়ার পিছনে দেখিছে নাই কেঁচুবিধি সেই কেঁচুবিধে হয় আপনার এসেনিয়া ফটিটা কিন্তু এই মানে আপনার নির্ভর করে প্রজাতিটোর কি মানের পছন্দ ক্ষমতা আছে আর দ্বিতীয়তে হয়েছে এমাইন্থাস ডিফ্রিনজেন্ট ইউডিলাস ইউজেনি পেরিওনিক্স এক্সকেভেটা প্লটোওয়েক্স কর্টুরাস আর লমিট মোরিটি এইখানে গোটেখিনি আমার ক্ষেত্রে ইউজ করা হয় কিন্তু ইয়ার আমার ক্ষেত্রে সর্বসাধারণে এসেনিয়া ফটিটা নামের কেঁচুবিধ একদম সবাই ব্যবহার করা হয় কারণ ই মানে আমার ইয়াক সহজে পাওয়া যায় নলা নর্দমা যেনি আছে আমি তিনি পাওয়া যায় কিন্তু ইয়ার মানে যোনখানি একটা কারণ ইয়ার নলা নর্দমা থাকে ইয়ার পচন করার ক্ষমতা অল্প কম হবো পারে সেই কারণে আপনাদের একটা কাম করব ইয়ার যদি এসেনিয়া ফটিটা নামের কেঁচুবিধ আছে আপনি কৃষি বিশ্ববিদ্যালয়ের যিকোনো মানে শিক্ষা বিভাগের জড়িত স্যারক সুদিলে আপনাদের ইয়ার বিষয়ে সবিশেষ জানি পাব আপনাদের স্যারক আলোচনা করে ইয়াক কিনে লো ইয়ার দাম হয়েছে আমার কেজি কিন্তু বহুত 2500 টাকা কিন্তু এটা কথা মন করি আপনাদের ইয়ার এটা যা আপনাদের এইটার দাম ধরো এটা আপনার আপনাদের ট্যাঙ্কটো আপনাদের ইয়ার প্রস্তুতও হয়েছে ইয়ার প্রস্তুতও হবা লাগে আপনার 3 ফুট আর ইয়ার উচ্চতা হবা লাগে 1.5 ফুট মান হবা লাগে এইট আমি এনেকাকে বনাব লাগে যাতে 10 কেজি মান মাত্র মানে জাবর আর গোবর আর মিশ্রণটা মানে ধরে তো ইয়াত মানে কি হয় ইয়াত সর্বসাধারণে 90 বা 100 গ্রাম মান কেঁচু ইউজ করলে ব্যবহার করলে হয় মানে এই কেঁচুখিনি যখন আমি ব্যবহার করি ন এইখানে দাম 250 টাকা মান হব কিন্তু আপনার ই একটা বহুত কম খরচ আহিলা কেনো এটা কথা মনে রাখব এই যখন কেঁচু ব্যবহার করি এই কেঁচুখিনি এবার পচন করার পিছি মরি না যায় ইয়াত আমি আকৌ দ্বিতীয়বার যদি আমি এনেকুৱা এটা কেঁচুৱা প্ৰস্তুত কৰি ন আকৌ ব্যৱহাৰ কৰিব পাৰিম আকৌ ব্যৱহাৰ কৰিব পাৰিম এনেকৈ বহুতবাৰৰ কাৰণে আমি ব্যৱহাৰ কৰিব পাৰিম চ' আপোনালোকে মানে ইমানেই এটা কম খৰচৰ আহিলা হয় আপোনালোকে জাষ্ট অকল কেঁচু ব্যৱহাৰ কৰি ঘৰটো আপোনালোকৰ আৱৰ্জনা বস্তু আছেই গোবৰ আছে এইবিলাকৰ আপোনালোকে ধুনীয়াকৈ ব্যৱহাৰ কৰি আপোনালোকে ধুনীয়াকৈ এইটো হেৰি কৰিব পাৰে এতিয়া ইয়াৰ মই প্ৰস্তুত প্ৰণালীৰ বিষয়ে ক'বলৈ ওলাইছোঁ ইয়াক প্ৰস্তুত কৰিবলৈ হ'লে প্ৰথমতে লাগিব আপোনাৰ গোবৰ গোবৰখিনি মন কৰিব গোবৰ মানে কেঁচা গোবৰ দিলে নহ'ব দেই কেঁচা আপোনালোকে এটা কাম কৰিব আপোনালোকে যোনখিনি কেঁচা গোবৰ আছে সেইখিনি চোতালত ধুনীয়াকৈ 3 বা 7 দিনৰ কাৰণে মেলি দিব লৰাই থাকিব মাজে মাজে অলপ আধা শুকান হ'বলৈ দিব তাৰপিছত আপোনালোকৰ পানী ওচৰতে পুখুৰী আছে গাঁৱততো পুখুৰী য'তে ত'তে থাকে তাৰপৰা ধুনীয়াকৈ মেটেকা আনিলে মেটেকা লৈ আহিব সৰুকৈ কাটিব যেতিয়া গাঁৱৰ পৰিৱেশতো ধানৰ কোনো অভাৱ নাই ধানৰ খেৰ আছে খেৰখিনি আপোনালোকে ধুনীয়াকৈ অলপ কাটি ধুনীয়াকৈ এইখিনিও 3-7 দিনলৈকে শুকাই ল'ব শুকাই লোৱাৰ পিছত কি কৰিব এইখিনি প্ৰথমতে এই যোনটো টেংক আছে ন টেংকটো মানে কি হ'ব তাত পকাৰে আপোনালোকে নিৰ্মিত কৰিব পাৰে নহ'লে আমাৰ গাঁৱৰ ৰাইজৰ কাৰণে এটা সহজ উপায় হৈছে ইয়াক ধুনীয়াকৈ আপোনালোকে ৰাউণ্ড কৰি বা চাৰিচুৰীয়া কৰি বাঁহেৰে বনাই ল'ব পাৰে বাঁহেৰে ধুনীয়াকৈ বনাই লৈ তাত মানে আপোনালোকে তলত বাঁহেৰে যদি বনাই দিয়া হয় তলত মানে এখন পলিথিন ইউজ কৰিব লাগিব ব্যৱহাৰ কৰিব লাগিব কাৰণ কেলৈ সৰ্বসাধাৰণতে যেতিয়া আমি মানে পকাৰ টেংক বনাওঁ তেতিয়া ইয়াক কোনো পলিথিন ইউজ কৰিব নালাগে ব্যৱহাৰ কৰিব নালাগে কিয়নো ই যোনখিনি আমি পচন ইয়াৰ পৰা কেঁচুৱাৰ পাম সেইখিনি মাটিৰ লগত ই মিক্স হৈ নাযায় কিন্তু যদি আমি যেতিয়া বাঁহেৰে আগুৰি লওঁ বস্তুটো টেংকটো তেতিয়া তলৰ বস্তুটো মাটিৰ লগত মিহলি হৈ থাকিব গতিকে সেই সাৰখিনি এই মাটিৰ লগত মিহলি হৈ যোৱাৰ মানে চান্সটো বহুত বেছি গতিকে আমি সৰ্বসাধাৰণ যোনে আমাক ৰাইজে গাঁৱত ইউজ ব্যৱহাৰ কৰে সেই তাত আমি এখন পলিথিন ব্যৱহাৰ কৰি ল'ব লাগে চ' আৰু এতিয়া মই আপোনালোকে প্ৰশ্নটো ক'ম প্ৰথমতে কি ক'ব লাগিব ইয়াত মানে 1-1.5 ইঞ্চিমান বালি প্ৰথমতে দি ল'ব লাগে বালিৰ দৰৱ এটা বালিৰ দৰৱ এটা প্ৰথমতে আপোনালোকে দি ল'লে আপোনালোকে আধা কেঁচা হ'ব লাগিব হয়তো আমাৰ অলপ অসুবিধাৰ কাৰণে আমি কেঁচা গোবৰ আধা শুকান গোবৰ আনিব নোৱাৰিলোঁ হ'লেও আপোনালোকে দেখাবলৈ চেষ্টা কৰিছোঁ যে ইয়াক আধা কেঁচা গোবৰে ইউজ কৰিব এইটো কথা এটা মন কৰিবলগীয়া কথা যে আপোনালোকে কেঁচা গোবৰ কেতিয়াও ব্যৱহাৰ নকৰিব আৰু বোলে আমি ইয়াৰ পাছত আমি কি কৰিম ইয়াৰ পৰা যোনখিনি আমি মানে খেৰ আমি সৰ্বসাধাৰণতে খেৰ লৈ আহিছোঁ খেৰ আপোনালোকে ধুনীয়াকৈ ইয়াৰ ওপৰত 3 বা 4 চেণ্টিমিটাৰ আকৌ ব্যৱহাৰ কৰিব লাগিব এই খেৰৰ যোনখিনি আমি ধুনীয়াকৈ তৰপ দি দিয়া হ'ল
এইটো এটা দেখিলে প্রথমে দিয়া হল বালি এই তরকিটা মনত রাখিব আপনাদের প্রথমে দিয়া হল বালি তারপর দিয়া হল আধা কেঁচা গোবর তারপর দিয়া হল জৈবিক জৈবিক আবর্জনা পলিথিন ইয়াক মন একদম মনত রাখিব যায় যাতে ইয়াক কোনো গুলাবকত পলিথিন চলিথিন নাযায় আর আর একটা কথা মনত রাখবলগীয়া কথা হয়তো গাঁত কিছু কিছুমানে ঘোড়া বহে কিন্তু ঘোড়া গোবর ইউজ ব্যবহার নকৰিব কারণ ঘোড়া গোবর কি হয় সর্বমানে টিটেনাস নামৰ ভাইরাসে বেগ থাকে যোনবিধে মানে মানুহৰ মানে এটা মানে ভয়াবহ মৃত্যু কারণ হয়ে যাব পাৰে কিছু বেমাৰ মানে সৃষ্টি কৰে গতিকে আমি যিমান পাৰো ইয়াত গরু আৰু মহৰ গোবর ইউজ কৰো ইয়াৰ পিছত যেতিয়া আমি এই টৰপটো দিলো ইয়াত তিনিটা টৰপ হল ন এতিয়া কি হব ইয়াৰ যোনটো গোবৰৰ টৰপ আছিল ন এই গোবৰ টৰপটো আকৌ মানে পুনৰাবৃত্তি হব আকৌ ইয়াৰ পিছত গোবৰ দিব লাগিব তাৰপিছত আকৌ খেৰ দিব লাগিব আকৌ গোবৰ আকৌ খেৰ আকৌ গোবৰ আকৌ খেৰ এনেকৈ বস্তু কৰি বনাব লাগিব বালিটো নালাগে মানে বালিটো জাষ্ট আমাৰ কভাৰ দিব লাগে যাতে ইয়াৰ মানে পানীৰ ভৰি হওক তাৰপিছতে মুঠা কৰি দিছে তো এতিয়া আমি কি কৰিব লাগিব এইটো পুনৰাবৃত্তি কৰি গোবৰ খেৰ এনেকৈ দিলোঁ তাৰপিছত কি কৰিব লাগিব ইয়াত মানে আপোনালোকে মন কৰিব যে টেংকটোৰ যাতে ছয় ন ইঞ্চিমান যাতে আছে মানে এতিয়া এতিয়া কি কৰিব লাগিব এই ছয় ইঞ্চিমান থকা অৱস্থাতে মানে কি কৰিব লাগিব যোনকি আমাৰ এটা কেঁচু ইয়াৰ মেইন আহি মানে বস্তুটো হৈছে কেঁচু চবটো কেঁচুৰ ওপৰত নিৰ্ভৰ কৰে গতিকে আমি ইয়াৰ পিছত আমি কি কৰিম এই কেঁচুখিনি ধুনীয়াকৈ দি দিম মানে আপোনালোকে চাই লওক আপোনাৰ দেখাইছে যে এছিনিয়া পেণ্টেনমাৰ কেঁচুটো মানে এইটো দেখিবলৈ কেনেকুৱা হয় হয়তো আপোনালোকে এইটো বৰশী হ'বলৈ ইউজ কৰে ব্যৱহাৰ কৰে চাগে এই একেটা কেঁচুৱে মানে চেনি ডৰ মানে নিচিনা হ'ব দানাকা যেতিয়া হ'ব ন তেতিয়া আমি ইয়াক কলা আৰু মুগা যেতিয়া হ'ব তেতিয়া আমি ইয়াক পানী চিটিয়াই বন্ধ কৰিব লাগিব ঠিক তাৰ এদিন বা দুদিনৰ পাছতে আমি ধুনীয়াকৈ ইয়াক আমি চপাব পাৰোঁ ধুনীয়াকৈ ইয়াক কি হ'ব ইয়াক এই চপোৱা এটা পদ্ধতি আপোনালোকে মন কৰিব যিহেতু কেঁচুখিনি ইয়াত বিভিন্ন ঠাইত থাকিব পাৰে গতিকে আমি ইয়াক এনেধৰণে চপাম যাতে ইয়াক এডেকৰ মানে অলপ ওপৰত এখিনি ল'লোঁ তাৰপিছত এখিনি ল'লোঁ এনেকৈ মানে লৈ লৈ এখিনি এখিনিকে আৰু চপাম মানে আমি তাৰপিছত কি হয় ইয়াৰ পৰা লৈ এইখিনি চালনীৰে চাকি এটা চাহত মানে ধুনীয়াকৈ মানে শংকৰকৈ থৈ দিব পাৰে তাৰপৰা আমি ধুনীয়াকৈ থৈ দিলে তাৰপিছত কেঁচুখিনি আমি ধুনীয়াকৈ উলিয়াই ল'ব পাৰোঁ সেইখিনি কেঁচু থাকিলে লক্ষ্য মন কৰিবলগীয়া কথা যে কেঁচুখিনি কেতিয়াও নমৰে গতিকে সেই কেঁচুখিনি আমি নেক্সট আপোনালোকে তাৰ পাছত যোনটো ইউজ ব্যৱহাৰ কৰিব তাৰ টেংকত তাত আপোনালোকে ব্যৱহাৰ কৰিব পাৰে চ' কেঁচু আপোনাৰ পুনৰ ব্যৱহাৰ হ'ল আৰু আপোনাৰ ইয়াত খৰচৰ পৰিমাণ শূন্য এতিয়া মন কৰিবলগীয়া কথা খৰচৰ পৰিমাণ শূন্য আপোনাৰ
আপোনালোকে কেঁচুখিনি ব্যৱহাৰ কৰিব পাৰে। এইখিনি আপোনালোকে ধুনীয়াকৈ কম দিনৰ ভিতৰতে 15 বা 20 দিনৰ ভিতৰতে আপোনালোকে এই কেঁচুৱাখিনি ধুনীয়াকৈ পাই যাব মানে। আৰু এইখিনি আপোনালোকে বিভিন্ন খেতি পথাৰ বিভিন্ন ঠাইত আপোনালোকে আপোনালোকৰ খেতি মাটিত ইউজ ব্যৱহাৰ কৰিব পাৰে। আৰু যদি আপোনালোকে বিক্ৰী কৰিব বিচাৰে তেতিয়াহ'লে ইয়াক আপোনালোকে ইয়াৰ আকাৰ আৰু আকৃতিবোৰ বহলাই ইয়াক ভালকৰে মানে অলপ বহল মাত্ৰাত আপোনালোকে ইয়াক বনাই আপোনালোকে বিক্ৰী কৰিব পাৰে। এইখিনি মন কৰিব লাগে মানে এইখিনি আপোনালোকে ধুনীয়াকৈ ছাঁত থৈ দিব আৰু যদি বিক্ৰী কৰিব বজাৰলৈ বিক্ৰী কৰিবলৈ হয় তেতিয়াহ'লে আপোনালোকে তেতিয়া মোনাত ভৰাই আপোনালোকে বজাৰলৈ বিক্ৰী কৰিব পাৰে। এতিয়া হয়তো আপোনালোকে এইটো আপোনালোকে দেখিছে বজাৰ এনেকৈ পায় আপোনালোকে এই দেখিছে না একো খৰচ নাই। আপোনালোকে ধুনীয়াকৈ কেঁচুখিনি জাষ্ট কেঁচুখিনি ব্যৱহাৰ কৰি আপোনালোকে কেঁচুৱাৰ পালে ইয়াত 1 কেজি দাম 15 টকা। চ' আপোনালোকৰ হাত যদি অলপ সময়ৰ কাৰণ যেতিয়া অলপ সময় কাম কৰিয়ে যদি 15 টকা এটা 1 কেজিত পায় তেতিয়া আপোনাৰ চিন্তা কৰক এটা বহল মাত্ৰাত যদি আপোনালোকে ইয়াত বনাব তেতিয়াহ'লে আপোনালোকৰ কিমান প্ৰফিট হ'ব। অকল এবাৰ জাষ্ট কেঁচুকেইটা কিনি আনিব লাগে আৰু ইয়াৰ উপকাৰিতা বহুত বেছি মানে বংশবৃদ্ধি হ'ব। আপোনাৰ একচুৱেলি কি হয় বংশবৃদ্ধি হোৱাৰ কাৰণে কোনোখিনি মানে চাঞ্চ নাই কিন্তু কিছু কিছুমান বংশবৃদ্ধি হোৱা দেখা যায়। আৰু এই বংশবৃদ্ধি কৰিবলৈ ইমান প্ৰথমতে আপুনি যোনখিনি কেঁচু আনিব ন সেইখিনি আপোনাৰ পুনৰাবৃত্তি কৰি দিলে হৈ যাব হৈ যাব মানে। আৰু কেঁচু মৰা নমৰে মানে কেতিয়াও ইয়াৰ পৰা কেঁচু আপোনাৰ বৃদ্ধি হোৱাৰ বহুত সম্ভাৱনা থাকে কিন্তু ইয়াৰ তাৰ কেঁচু হিচাপ এইবিলাকৰ ওপৰত তাৰ নিয়ম মানে বস্তুটো নিৰ্ভৰ কৰিব। যদি প্ৰপাৰ মইচাৰ প্ৰপাৰ মানে পানী বা প্ৰপাৰ হিট তাত নাপায় তেতিয়াহ'লে ইয়াৰ বংশবৃদ্ধি হোৱাটো মানে সম্ভাৱনা থাকিব পাৰে। এইটোতো আমি এটা বিশেষ পদ্ধতি ন য'ত আমি বিভিন্ন মানে এটা নিৰ্দিষ্ট পৰিমাণৰ পানী আৰু ইয়াত হিট পানী ব্যৱহাৰ কৰা হয় য'ত মানে পচন সাৰৰ কাৰণে মানে ব্যৱহাৰ কৰা হয় মানে গতিকে কেঁচুটোৰ কাৰণে বৃদ্ধি নহ'ব পাৰে। গতিকে আমাৰ এটা কাৰণে ভাল প্ৰথমতে আপুনি অলপ বেছিকৈ কেঁচু কিনি আনক তাৰপিছত এইখিনি ব্যৱহাৰ কৰি থাকক ধুনীয়াকৈ। সেইটোৱে এতিয়া আপুনি দেখিলে এটা ফাৰ্মিং কম্পষ্ট ইয়াৰ পৰা আপোনাৰ কিমান প্ৰফিট হ'ব গম পালে। এতিয়া আৰু কিবা আপোনালোকে জানিব পাৰে বিচাৰি পাৰি মানে ইয়াৰ প্ৰস্তুত প্ৰণালীৰ বিষয়ে এটা বুজি পঠালে যদি আপুনি ধুনীয়াকৈ সুধিব পাৰে। আপোনাৰ মানে এইটো যিকোনো খেতিতে ইউজ কৰিব পৰা হয় কৃষি মানে শাক পাচলিত ব্যৱহাৰ কৰিব পাৰে আপোনাৰ শস্য আদিত ব্যৱহাৰ কৰিব পাৰে সকলো ঠাইতে ইউজ কৰিব পাৰে। বক্সটো আপোনাৰ যদি পকাৰ হয় যদি পকাৰ বক্সটো বনায় এইটোতো আমি এনেকুৱা চিষ্টেমত পকাৰ বক্স এইটো আপুনি এইটো বুলি কৈছে নেকি পকাৰ যদি বক্সটো বনায় আপুনি পকাৰটো বস্তু আপোনালোকে জাষ্ট ওপৰত এখন চালি দি দিয়ক যাতে তাত বৰষুণ নপৰে বৰষুণ পৰিলে অলপ চিমেণ্টৰ সেইটো হেৰি হৈ যাছ যিমান দিনৰ কাৰণে আপুনি সিমান দিনৰ কাৰণে আপুনি যদি দেখিছে তিনি ফুট যেতিয়া এটা কষ্ট হ'ব ন এইটো যেতিয়া হেৰি হ'ব জাষ্ট আপুনি যদি আপোনাৰ তিনি ফুট যেতিয়া বহল হৈছে তেতিয়া যেতিয়া আপোনাৰ ইমান কেঁচু লৈছে 10 ফুট লাগিব 10 ফুট আপুনি 300 বা 350 গ্ৰাম কেঁচু দি দিলে হৈ গ'ল মানে ধুনীয়াকৈ। আপুনি এইটো ধুনীয়াকৈ বহল আৰু বস্তুৰ ওপৰত ডিপেণ্ড কৰে মানে কেঁচুটো দুগুণ কৰি দিলে হৈ গ'ল সেইবুলি কথা নহয় মানে কেঁচুৰ যিমানখিনি এতিয়া মানুহ আপোনালোকে যিমানটো মানে আপুনি যিমানটো খাব পাৰে ন সেইখিনিয়ে খাব ন যদি আপোনাৰ মানুহটো বেছি দিলেও আপুনি ক'বলৈ মন থাকে নাখায় ন কেঁচু বেছি দিনৰ কোনো ইয়াত মানে অৰ্থন থাকে যে যিমানটো আমাৰ পচন্দৰ উলিয়াব বিচাৰে আমি সিমান পৰিমাণে কেঁচু উলিয়াব মানুহে সেইখিনি খাদ্য আছে সেইখিনি আমি আমাৰ কাৰণে জোখত আমি মানুহ দিলে হয় মানে আৰু এইটো বেলেগ বেলেগ পদ্ধতিত কৰিব পাৰে সাধাৰণ পদ্ধতি কৈছে আপুনি যদি এনেকৈ কেঁচুৱাৰ কৰে যে নহয় মই পকীকৈ ঢিপ এটা বনাই কেঁচুৱাৰ বস্তুটো তেনেকৈও কৰিব পাৰে। আমি যেনেকৈ গোবৰ দম কৰি ৰাখোঁ আমি তেনেকৈ গোবৰ দম কৰি ৰাখোঁ নে নাই এই পকীত আমি গোবৰটো দম কৰি ৰাখিব পাৰোঁ তাৰ ফলত আমি এনেকৈ মাটিৰ এখন আচলতে বালি আৰু যে গোবৰ দিয়ে ইয়াত সেইটোক মই কেঁচুৰ বিচনা বুলি কয় তাৰমানে তাতেই কেঁচুটো থাকে তাতেই বংশবৃদ্ধি হয় তাৰপিছত সেই বংশবৃদ্ধি কৰি কৰি এই যেতিয়া আপুনি আমি 300 গ্ৰাম ৰাখিছোঁ কেঁচু মানে সেই 300 গ্ৰামৰ পৰা 1 কেজি কেঁচু এমাহ সময় লাগে কেঁচু বংশবৃদ্ধি হোৱাৰ কাৰণে এমাহ সময় লাগে এটা কণীৰ পৰা কেঁচু পূৰ্ণাংগ কেঁচু এটা পাবলৈ এমাহ সময় লাগে এমাহত
এই কেসুটো কি করব গটে যেটা কেসুর পপুলেশন বাড়ি যাব 300 গ্রাম হৈ পেলা হি 3 কেজি হৈ যাব দিয়া এটা খাদ্য বেশি খাবো হি মানে কেসু খানষ্ট হব এইটো এটা সাধারণ পদ্ধতি কিন্তু পদ্ধতি গুলো পড়ে আর ইয়াতে এখন নেহি দিছে কাগজ আপনি সাও আছে ডেমোনস্ট্রেশন আর এটা মেথড দিব মানে কি জানে এখিনি আমি আকো চাইলো তারপরে আকো কোয়েশ্চন থাকিলে আমি ডিসকাস করব না এটু হইছে বাপ ঠিক আছে আপনি ইয়াত যে এই ভামি কম্পোস্ট যে আমি মানে কোয়েশ্চনিং বনালো আপনাদের সবাতে ইউরিয়া ইউজ করে নয় ইউরিয়াতে আপনার কি থাকে নাইট্রোজেন এইবিল আপনার বিভিন্ন ধরনের পোষক মানে মৌল থাকে যা আমি ইয়াত থাকে মানে সেই একবিল পোষক মৌলে আমি ইয়াতো পাও গতি এই পোষক দ্রব্য যখন পোষক মৌল থাকে এই বিষয়ে আপনার সবাই জানাব নবজিৎ তাঁতি নমস্কার নমস্কার মোৰ নাম শ্রী নবজিৎ তাঁতি মোৰ সহপাঠী দীপক শইকীয়াই তেখেতে ভাগে আপনার বুঝাই দিয়ে কি হয় কেনেকে মানে কেনেকে বনাব লাগে বনাবো এতিয়া আমি আপনি নাইট্রোজেনের কথাটা শুনেছেন নাইট্রোজেন শুনেছে না নাইট্রোজেন কি তার উপযোগিতা কি তারপর ফসফরাস ফসফরাস নো কি এইবর সব মানে ইয়ার বিভাগ থাকে এই মানে ধর আপনার গছ গছে মানে যেখানে আহার গ্রহণ করব লাগে গছে আমার হিসাবে এনে আমি আমি কি খাও আমি খাও পাত আমি নিজে সবজি বানাই না খাও গছে এনেকে এই বস্তু এইবর খাই নাইট্রোজেন ফসফরাস পটাস এইবর লয় না এই বস্তুটো ইয়াতে আপনার 100 গ্রামত 2.5 গ্রাম থাকিব আপনার নাইট্রোজেন ফসফরাস কিমান থাকিব 1.3 বা 1.8 তারপর পটাস পটাস থাকবে 1.8 বা 2.5 আর ক্যালসিয়াম থাকিব 1.2 শতাংশ আর ম্যাগনেশিয়াম থাকিব 3.5 শতাংশ মান থাকিব আর সালফার থাকিব 0.4 বা 0.5 শতাংশ আর আয়রন আয়রন থাকিব আমার 0.8 বা 1.5 শতাংশ এইবর মানে আমার এইবর আমার খাদ্য হয় এইবর আমার খাদ্য হয় আমার যোনখিনি আমি যাক মানে ধরক আমি গছ গছ এইবর আমার খাদ্য এইবর দিয়া জরুরি হয় কিন্তু এই গোটেইখিনি বস্তু ইয়াতে আছে এই অলপমান বস্তুতে যোন আমি ইউরিয়া ব্যবহার করো তাতে এইবর ঠিক আছে বাৰু এই এইখিনি বস্তু অলপ বেশি পরিমাণে থাকে কিন্তু ইউরিয়ার আরো বহুত অপকারিত আছে মানে যে আমার গোবর সারতে সাধারণত আমি যদি আমি সহজ ভাষা পাওঁ গোবর সারত যেখানে নিউট্রিয়েন্ট থাকে মূল্য থাকে তাতে ভার্মি কম্পোস্ট ডাবল সিম্পল কথা আপনি যদি গোবর সার 10 কুইন্টল ব্যবহার করব লাগে ভার্মি কম্পোস্ট 5 কুইন্টল ব্যবহার করলে হবে আপনি প্রয়োগ করার 10 দিনলৈকে পান আপনাদের ছিঙি মানে খাব নোৱাৰিব সেইটো মানে আপনার বিষাক্ত বস্তু সেইটো কারণে মানে আপনাদের খাব নোৱাৰিব এই বেমার সমূহ মানে আর কি করব কারণে আমি এই মিশ্রণটি ব্যবহার করি ইয়াৰ পাছত আহিছে এই মানে মিশ্রণটি বনাব কারণে আমার কিছু সামগ্রীর প্রয়োজন হব সেই সামগ্রী সমূহ হচ্ছে এইখানে আর এই সামগ্রী সমূহের বিষয়ে আপনার আগত বহলাই কব মোর সহযোগী প্রাঞ্জল আছে নমস্কার প্রাঞ্জল আর মুখ বড় মিশ্রণ কি আর ইয়াদ ব্যবহার করা হয় সে বিষয়ে মোট বান্ধবী রুচিপুরে আপনার কলে দিই মো আপনার কব বিচার যে বড় মিশ্রণটা কেনকে বনায় আপনাদের বড় মিশ্রণটি বনাবর কারণে কিছু সামগ্রী প্রয়োজন সেই সামগ্রীটা হয়েছে আপনার ইটিয়া 10 গ্রাম লাগিব চুন 10 গ্রাম লাগিব পানি 1 লিটার লাগিব তিনটা অর্ডারটি পাত্র লাগবে যেমন প্লাস্টিক আপনি গ্লাস লোক কিন্তু তার লোক পড়া হয়েছে লোক পাথা লয় ন তাত মামা দিব আর আপনার বাঁহ বা কাছ মারিলে আর এখন প্রিয় কোটা লাগবে এতিয়া মানে আমি কেন বনাম তার কম এটা আমি প্রথম পাত্রটোত আমি তাত আধা লিটার পানি দিব লাগবে
दस ग्राम मिश्रण तो देखा आका कि केबा मानने मिश्रण तो मानने कपार पेमेंट बेची देखा पा जाए जो मानने गजगार कारण अपना उपकारी हो जाए तो आपुनी मानने नियंत्रण कर किसान मानने परीक्षा परीक्षा कितना परीक्षा तो करें अपना चुका कटा लगभ लगे कटाई लगना मिश्रण तो अपनी दुमिनिमान उठा दी तो इतना मामरे नए तो आज गम पा जो इतना कपड़ा इन बेसि नए मैं समान जो इतना मामरे धरी जाए अपनी इतना अलग सुन लिखी को दी इतना मैं कपड़ा समान और परीक्षा कर जाए तो अपना एक्स लिटमास पेपर लगे तो मैं जानी आम लेबरेटरी खाएँ कि गाँव मैंने जो सजे नपाय नीलामास पेपर लगे अपनी मिशन में दिल रंगा हो जाए अपनी गम पा अपनी बड़ी मिशन और ये मिशन उपकारिता और अपकारिता समय सुबंधु नमस्कार मोर नाम रिकास पासवान मोर सहयोगी प्राजल दास और रूपसी बराय अपना आगत के बड़ मिशन तो बनाए तार गोटेखे बहल कल इतना मैं अपना आगत उपकारिता और अपकारिता समूह क्या अलग बहल मिली जाना प्रथम उपकारिता भेकुर और बेक्टेरियार हुआ बेमार समूह व्यवहार करा जाए जने ये बेमारों देखा यू अपना भेकुर बेमार भेकुर बेमार है ये भेकुर बेमार आम दी पार आम यू हल अपना टेगा टेगा गसजोपा अलग जो टीपा टीपात अलग खानि मिली आम जो स्प्रे दूँ ये बेमार तो अपनी रखा पड़े जने के रूपसी बरा अपना कले कुहिपात को गलि जो बेमार तो जने के अलग गुल के अलग खानि मिली दी पार पात कले तेनेदरे भेकुर और बेक्टेरियार बेमार तो आम घरते घरते बनाब पारि घरते बनाए आम प्रस्तुत करें सुविधाजनक मोर सहयोगी प्राजल दासे प्रस्तुत करिए दिले अपना आगत अति सोकाले हो गल देखिले कि सुविधाजनक अक बस्तु आन लगे मिहल स्प्रे खरच कम है बेलेग अपना इने क्या व्यवहार करें निकुना रिडोमिल आसे सके इंडोफिल एने इंडोफिल एनफोटिफिल दाम तो बहुत बेसि है दाम तो 600 टका मान हबने 600 नहले आपनर 100 ग्राम पैकेट केजी तो आपन लोग 600 टका केजी तो 600 टका होय आमी 10 ग्राम व्यवहार करिसु है आपनर केजी टुटिया केजी होल आपनर आपनी जदि एनके बटलत किने एतु आपन 450 टका और आपनी खुलाके पाबो खोला दुकान नाम तो जो जानवे मैं कह दी एग्रो इंडिया दुकानदार सियनियल जोहटत तक खोलाके पा खोलाके जिमान लगे जो अधिक लगे अपनी अधिक के जी हिसाब कहो जनेक लगे तो आम इतना तक आम हेरी मिली जान जाना जानिल एक के जित 400 टका आम दस ग्राम कर दस ग्रामे दाम तो अलग कमे हो गल और सून तो 15 टका के जी जानी सके आम देखिल खर्च तो अति कम हम अपकारिता समूह
কই দিব আপনালে জনাই দিব আপনি শিকিলে কিছুমান ভেকুন আছে বেমাৰ কৰিলো দেখিলে আপনি কই দিব আপনি সহায় কৰি দিয়া হল পাণ গছত হৈ আছে পাণ গছত এই শিপাত দি দিব যদি গছটো বহুত অতি দীঘলে হয় সৰু গছত পাতত কলেই পাতত খালি দহ দিনলৈ আপুনি পাতটো নিছিল মানে নাখাব দহ দিনৰ পিছতে কৰিব আকৌ দেই অপকাৰিতা প্ৰথম হৈছে মাত্ৰ অধাটো পাত্ৰহে ব্যৱহাৰ কৰিব পাৰে আমি অধাটো পাত্ৰহে ব্যৱহাৰ কৰিলোঁ হাতৰ পাৰাটো ব্যৱহাৰ কৰিলে মামৰ লাগি যাব মামৰ লাগি যাব কিন্তু যদি স্প্ৰেয়াৰটো যোনটো স্প্ৰেয়াৰ ডাঙৰ দেখিছে ডাঙৰটো ধাতু পাত্ৰহে হয় তাত মামৰ লাগি যাব হয়নে তো সেইটো মামৰটো তাৰবলে ভিনেগাৰ আছে নহয় ভিনেগাৰ ভিনেগাৰ অলপ পানী মিহলাই যদি কৈ দিয়ে সেই যোনটো মামৰ ধৰিলে মামৰটো গুচি যাব কথাটো হৈছে মামৰটো ধুনীয়াকৈ গুচি যাব মিশ্ৰণখিনি বনোৱাৰ লগে লগে প্ৰয়োগ কৰিব লাগে ছঘণ্টাৰ ভিতৰত ছঘণ্টাৰ ভিতৰলৈ আপুনি প্ৰয়োগ কৰিব লাগিব ছঘণ্টা দেৰি হ'লে তাৰ যোনটো ক্ষমতা ৰোগ নিয়ন্ত্ৰণ কৰাৰ যোনটো ক্ষমতা সেইটো কমি যায় ছঘণ্টাৰ ভিতৰতে লগাইছে মানে বনাইছে আৰু হেৰি কৰি দিয়ে স্প্ৰে কৰি দিয়ে আৰু এটা কথা জনাব বিচাৰিছোঁ গেট পৰি যাব চূণ গেট পৰি যাব পাৰে আৰু যোনটো এইটো টুটিয়া টুটিয়াও গেট পৰি যাব এতিয়া গেটটো থাকিলে স্প্ৰেয়াৰ স্প্ৰেয়াৰ অঁ চাকনি থাকে চাকি ল'ব চাকি ল'লেও ভাল হয় তিনি নম্বৰটো হৈছে ফল মূলৰ গছত প্ৰয়োগ কৰিব নোৱাৰি ফল মূলৰ গছত যদি প্ৰয়োগ কৰে তেতিয়া মানে ফলটো হ'ল ফলত যদি প্ৰয়োগ কৰি দিলে কেনেবাকৈ ভাবিলে যে প্ৰয়োগ কৰি দিওঁ প্ৰয়োগ কৰিলে জ্বলি যোৱা লিখিয়া দেখোঁ সেইকাৰণে ফল মূলত প্ৰয়োগ কৰাটো ইমান ইমানটা ঠিক নহয় যিবোৰ বেমাৰ কৈছোঁ সেইবোৰ গছত কৰিব কিন্তু ফল মূলত নকৰিব ফল মূলটো জ্বলি লিখিয়া হ'ব আৰু পাতকেইটাও জ্বলি লিখিয়া ক'লা ক'লা দাগ লিখিয়া পৰি যাব মানে ফল মূলত প্ৰয়োগ কৰা অঁ দেৰি দেৰি এয়াই হ'ল উপকাৰিতা আৰু অপকাৰিতা হ'ল বাকী আমাৰ মোৰ সহযোগী বুচি কৰে বেমাৰসমূহ গম পালে কি কি বেমাৰ ব্যৱহাৰ কৰিব পাৰি আৰু এই আৰু এই পদ্ধতিটো কেনেকে মানে প্ৰস্তুত কৰা হয় আমি আৰু এবাৰ কৈ দিম দ্বিতীয় পাত্ৰত আমি প্ৰথম আৰু দ্বিতীয় পাত্ৰত যিখিনি মানে মিশ্ৰণ বনালোঁ সেই মিশ্ৰণখিনি আমি তৃতীয়টো পাত্ৰত ঢালি দিলোঁ ঢালি দিয়াৰ পাছত যিটো মিশ্ৰণ হ'ব সেইটোৱে হৈছে আমাৰ বৰ্ণ মিশ্ৰণ বতাহৰ সম্পৰ্ক হ'ব লাগিব দেই সেইটো মন ৰাখিব বতাহৰ সম্পৰ্কটো লাগিব আৰু এতিয়া যদি আপোনালোকৰ কিবা প্ৰশ্ন আছে সুধিব পাৰে আমি যিমান পাৰোঁ মানে ক'ব চেষ্টা কৰিম আপোনালোক আমাতকৈ হয়তো বহুত অভিজ্ঞ হয় তথাপিতো আমি দিব চেষ্টা কৰিম সুধিব পাৰে কিবা সুধিবলগীয়া আছে আৰু আপোনালোকৰ মানে অলপ বুজিবলৈ সহজ হ'ব কাৰণে আমি বনাই থাকিম আৰু এটা দোকান আছে ফ্ৰেণ্ড নাই আপুনি এইটো লৈ লওক কিয় দোকান এই দোকানটোলৈ যাব এইখনে আছে দেই আপোনালোকে যদি আৰু সেইখিনি জানিবৰ কাৰণে আপোনালোকে এই নাম্বাৰটোত ফোন কৰিলে আপোনালোকে মানে ফোন কৰিলে আপোনালোকে মানে সকলো মানে জনাই দিব আৰু অকল এইটো বুলিয়ে নহয় বেলেগ যদি আপোনালোকে কৃষিৰ লগত জড়িত থকা বেলেগ কিবা এই নাম্বাৰটোত ফোন কৰিলে এইটো আপোনাৰ কিষাণ কল চেণ্টাৰ নাম্বাৰ যিকোনো ভাষা যি ভাষা যেনেকৈ যি যি
শ্রদ্ধা সন্দীপ বৰুৱা ছাৰ, শ্রদ্ধা প্রশান্ত মিশ্র স্যার, আর মো প্রথমতে আমি আপনার আগত মো পরিচয় দিব বিচাৰিছো। নমস্কার, মোৰ নাম শ্রীমতী গীতাশ্রী বৰা, মই তিতাবৰ পৰা। আর মোৰ লগত আছে মোৰ সহপাঠী অতুল চিলকুৰা নলবাৰীৰ পৰা, জ্যোতিমা চৌধুরী ত্রিপুরার পৰা, আর জিকা হেনসেন ডিপুর পৰা, কেটরিন বা ফ্রম মণিপুর, দুষী চাকমা ত্রিপুরা, আর ত্রিবেণী ভট্টাচার্য গুৱাহাটীৰ। আজি আপনার আগত আমি উদ্ভিদৰ অঙ্গ প্রজননৰ পদ্ধতি কেইটা জানি ধৰিব বিচাৰিছোঁ। এই পদ্ধতি কেইটা হ'ল কোমল ডাল ৰোৱা প্ৰণালী, কঠিল ডাল ৰোৱা প্ৰণালী আৰু পলিকলম। পলিকলম প্ৰণালীটো মুকুল জোৰা লগোৱা প্ৰণালী বুলি কোৱা হয়। এই পদ্ধতি কেইটাৰ বিষয়ে মোৰ সহপাঠী আব্দুল দাই আপোনালোকৰ আগত মহলা ক'ব। ধন্যবাদ গীতাশ্রী বৰা। আসলতে এনেকুৱা পৰিৱেশত মানে আমি ভাগৰিয়া গৈছো, আপোনালোকে আমাক ইমানখিনি সহায় সহযোগিতা কৰিছে, তাৰ কাৰণে মই প্ৰথমে মানে ধন্যবাদ নিদিনো আৰু আপোনালোকক। যিখিনি দেখুৱালে আপোনালোকৰ নিজৰ কাম বন এৰি পেলাই ঘৰৰ এইখিনি গধূলি সময়ত আহি পেলাই আপোনালোক ইয়াত আছে, তাৰ কাৰণে মই আপোনালোকক মোৰ ফালৰ পৰা আৰু আমাৰ গোটেই টীমটোৰ ফালৰ পৰা দলটোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। এতিয়া আমি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ তিনিটা বিশেষ প্ৰণালী, উদ্ভিদৰ অংগজ প্ৰজননৰ কৌশল কিছুমান। এটা প্ৰজনন কি বস্তু সেইখিনি অকণমান যদি মই নকওঁ আপোনালোকৰ চাগে গোটেই ধাৰণাটো মানে সম্পূৰ্ণ নহ'ব, মনৰ মাজত কুটকুটাই থাকিব অকণমান। প্ৰজনন হৈছে জীৱৰ এটা বৈশিষ্ট্য। জীৱ মানে আমি উদ্ভিদ আৰু প্ৰাণী দুয়োটাকে ক'ব পাৰোঁ। জীৱই যিটো প্ৰক্ৰিয়াৰ দ্বাৰা নিজৰ দ্বাৰা সন্তান বা অপত্য জীৱৰ জন্ম দিব পাৰে সেইটোক প্ৰজনন বুলি কোৱা হয়। মানে এডাল গছৰ কথা ক'লে এটা পুলি জন্ম দিয়াটোক প্ৰজনন বুলি কোৱা হয়। এতিয়া আমি এডাল গছৰ পৰা পুলি কেনেকৈ পাওঁ? গুটিৰ পৰা ব্যৱহাৰ কৰি পেলাই আমি এডাল গছৰ পুলি পাব পাৰোঁ, বহুত সহজ উপায়। আপুনি ফলটো খাব, গুটিটো পেলাই থৈ দিব, তাৰ পৰা গছ হ'ব, মানে পুলি হ'ল, মানে প্ৰজনন হ'ল। কিন্তু মই আপোনালোকক আনিছোঁ যিটো পুলিৰ দ্বাৰা গুটিৰ দ্বাৰা কৰা প্ৰজনন সেইটোক যৌন প্ৰজনন বুলি কোৱা হয়। কিন্তু মই অনা অংগজৰ প্ৰজননটো অযৌন প্ৰজনন, তাত গুটি ব্যৱহাৰ নহয়। আৰু ইয়াত কিছুমান প্ৰণালীৰ দ্বাৰা আমি এইটোক কৰিব লাগে, পেলাই থ'লে নহয়। কিন্তু কথা হ'ল কি, আমি যদি গুটিৰ পৰা পাই আছোঁ পুলি এটা, তেনেহ'লে আমি অংগজ প্ৰজনন কেলৈ কৰি আছোঁ, কিয় কৰিম আমি, আমাৰ লাভ কি হ'ব? চ' তাৰ কাৰণে মই সৰু এটা উদাহৰণ আপোনালোকৰ লগত দাঙি ধৰিম। খুৰী, মই আপোনাৰ নামটো জানিব বিচাৰিছোঁ। আপোনাৰ নামটো? নাই, বহি ক'লে হ'ব। ৰেখা দাস। আৰু আপোনাৰ নামটো? হ'ব হ'ব। এতিয়া আপুনি টেঙা খাই ভাল পায়? পায়। এতিয়া ৰেখা খুৰীয়ে মামনি খুৰীৰ ঘৰলৈ টেঙা এটা খাবলৈ গৈছে। ধৰি লওক সুমথিয়া টেঙা, ডাঙৰ চৰি ৰবাব টেঙা। এতিয়া টেঙাটো খাই পেলাই খুৰীয়ে খুব ভাল পালে। টেঙা ডাঙৰ হয়, ৰসাল হয়, তাৰপিছত বহুত হালি জালি লাগে, গছডাল ভাগিবোৰো ভাগিবোৰো যেন হয়, ৰঙা হয়, ধুনীয়া হয়, মিঠা হয়। চ' খুৰীয়ে খাই বহুত ভাল পালে। তো ৰেখা খুৰীক মানে ক'লে যে বহুত ভাল লাগিছে, মোকো এটা তাৰ জাত লাগে, মানে তাৰ পুলি এটা লাগে। চ' দেট মানে খুৰীৰ ঘৰত থকা ছোৱালী মানুহক পিছত খুৱাব পাৰি। তেনেকুৱা ধৰণৰ আমাক লাগে। ভাল জাত আমি যেতিয়া পাম তেতিয়া আমি তাৰ পুলি বিচাৰোঁ। কিন্তু হয় জানো তেনেকুৱা, যদি খুৰীয়ে তাৰ পৰা গুটিটো লৈ যায়, গৈ পেলাই ঘৰত ৰুৱে, আপুনি কওক কিমান দিন পিছত খুৰীয়ে তাৰ পৰা সেই পুলিটোৰ পৰা খাব? কমেও 10 বছৰ নহ'লে 15 বছৰ। কিন্তু খুৰী তেতিয়ালৈকে বুঢ়াই হ'ব, টেঙা খোৱা ইচ্ছাটো খুৰী নাথাকে। চ' কথাটো হ'ল কি, আমাক এটা এনেকুৱা পদ্ধতি লাগে যিটোৰ দ্বাৰা আমি অতি কম সময়তে 2-3 বছৰতে আমি তাৰপৰা ফল পাব পাৰোঁ। হা, এতিয়া হওক, যদি আপুনি ভাবে যে মোৰ আম গছডালত পোক লাগিছে, পোক লাগিছে, মই তাক নিয়ন্ত্ৰণ কৰিব লাগে, তাত ঔষধ ছটিয়াব লাগে। চাওক আপুনি আম আমাৰ কিমান ওখ হয়, আপুনি কেনেকৈ তাত ঔষধ ছটিয়াব? নোৱাৰে। কিন্তু অংগজ প্ৰজনন কৰক, আম সৰু হৈ থাকিব, আপুনি তাত ছিঙিবলৈ সুবিধা, ঔষধ ছটিয়াবলৈ সুবিধা। তাৰপাছত খুৰীয়ে আনিলে, ৰঙা আছিলে, মিঠা আছিলে, কিন্তু ৰেখা খুৰীয়ে ক'লে নহয়, মোৰ পৰা যিটো পালোঁ সেইটো ভাল নহয়, মানে সেইটো ৰঙা নহ'ল, মিঠাও নহ'ল, তাৰমানে জাত সলনি হ'ল। কিন্তু কিয় হয়? যৌন প্ৰজননত জাত সলনি হয়, কিন্তু অংগজ প্ৰজননত জাত সলনি নহয়। যেনেকুৱা ধৰণৰ মাতৃগছ তেনেকুৱা ধৰণৰ অপত্য গছ, গতিকে ইয়াৰ সুবিধা আছে। আৰু এটা সুবিধা, এডাল গছৰ পৰা অতি কম সময়তে আপুনি বহুত পুলি পাব পাৰে, মুঠতে লাভেই লাভ। এতিয়া টেঙাৰ কথা ক'বলৈ যোৱাৰ আগতে মই আপোনালোকক কোমল ডালৰ প্ৰথম আমি অনা কোমল ডাল ৰোৱা প্ৰণালীটো অকণমান বুজাব বিচাৰিছোঁ। এই কোমল ডাল প্ৰণালীটো আমাৰ অসম কৃষি বিশ্ববিদ্যালয়ত নতুনকৈ বহুত গৱেষণাৰ মূলত
উদ্যান শস্য বিভাগে এইটো আৰম্ভণি কৰিছে আৰু তেওঁলোকে এতিয়া সাধাৰণতে ফুলগছত এইটোক মানে হেৰি কৰি আছে ফুলগছত আৰু ফুল বুলি ক'লে আমি নাৰ্জি ফুল সবে পৰিচয় সবে চিনি পাওঁ টিলিঙা ফুল চিনি পায় চাগে আপোনালোকে টিলিঙা ফুল আকৌ ক্ৰিসেণ্টিমা বহুত ধুনীয়া ফুল হয় এনেকুৱা ধৰণৰ ফুলবিলাকত ডালিয়া এনেকুৱা ধৰণৰ ফুলবিলাকত এই কোমলডাল ৰোৱা প্ৰণালীটো আপোনালোকে প্ৰয়োগ কৰি পেলাই এইটো অতি সহজত মানে অতি কম সময়তে পুলি পাব পাৰে কেনেকৈ পাব পাৰে আৰু তাৰ কাৰণে আপোনালোকে কি লাগিব প্ৰথমে প্ৰয়োজন আপোনালোকক লগত আহি লাগিব আপোনালোকক কি লাগিব একো নালাগে বুলি ক'লে সাধাৰণ বস্তু অকণমান লাগিব আপোনালোকক অকণমান বালি লাগিব সেইটো চবৰে ঘৰত আছে মই জানো চবৰে ঘৰত আছে আপোনালোকক অকণমান পানী লাগিব সেইটো চবৰে ঘৰত আছে এখন ধাৰ ঢকা ব্লেড চবৰে ঘৰত আছে আৰু যদি আপুনি গম পাইছে যে নাৰ্জি ফুলটো দেখিবলৈ বহুত ডাঙৰ হয় মোক সেনেকুৱা জাত এটা লাগে চ' আপুনি যিটো নাৰ্জি ফুল দেখিলে ধৰি লওক উদাহৰণ দিছোঁ এইজোপা নাৰ্জি ফুল ইয়াৰ ডাল এটা লৈ আনক ডাল এটা লৈ আনক ইয়াত কিমানটা আছে আগ হেজাৰ বিজাৰ আছে ছাগলীয়ে খাই পেলালে চিনি পায় ইয়াত বহুতকেইটা আগ আছে আৰু প্ৰত্যেকটো আগৰ পৰা আপুনি এটা এটা পুলি পাব ভাবক ধৰি লওক আপুনি যদি চুমকুৰে লৈ আনিছে কাৰোবাৰ ঘৰৰ বহুত ডাঙৰ ডাঙৰ আছিলে কেনেবাকৈ লৈ আনক আনি পেলাই ঘৰত মই কোৱা কৌশলটো আপুনি কৰক তাৰপিছত আপুনি কিমানটা পুলি পাব এতিয়া আপুনি কি কৰিব এতিয়া আপোনাৰ ডাল আছে আপোনাৰ লগত ব্লেড আছে আপোনাৰ লগত পানী আছে আপোনাৰ লগত বালি আছে এতিয়া মই যিটো লৈ আনিছোঁ ইয়াত পদটো আপুনি যদি ব্যৱসায় ভিত্তিত কৰিব খুজিছে দাদাই কৈছিলে মোক বাঢ়ি অহা দেখা দাদা কি কৰে আপুনি জানিব পাৰিম নেকি আপোনাৰ নামটো আৰু আপুনি কি কৰে আৰু কি কৰে আপুনি ধন্যবাদ আপুনি কি ব্যৱসায় কৰে হয় ঠিক আছে তেনেকুৱা ধৰণৰ আমাৰ সমাজত উঠি অহা ডেকাখিনিৰ কাৰণে এই বস্তুটো ব্যৱসায় ভিত্তিত কৰিব পাৰে হয় আপোনালোকে ফুলৰ খেতি কৰিব বিচৰা নাই আপোনালোকে পুলিৰ খেতি কৰক আপোনালোকে নাৰ্চাৰীত বিকক নহ'লে বজাৰত বিকক ভাল পুলি অতি কম সময়তে আপোনাক এবছৰ ৰখিব নালাগে এমাহ ৰখিব নালাগে আপুনি ৰখক মাত্ৰ 10 দিন মই চবকে কৈছোঁ আমাৰ খুৰীহঁতে ফুল ৰুই ভাল পায় খুৰীহঁতৰ কথা কৈছোঁ মাত্ৰ 10 দিন ৰখক পুলি আপোনাৰ ৰেডি আপুনি লগাওক ঘৰৰ পিৰালিত তাৰপিছত চবে চাব সেই কেনেকুৱা জাতটো ক'ৰ পৰা পালে আপুনি কওক 100 টকাত কিনি আনিছোঁ 300 টকাত কিনিছোঁ কিনো কৰা নাই গধূলি তাৰপৰা চিনি আনিছিলোঁ চ' চাওক ইয়াৰ কৌশলটো আপুনি কি কৰিব যিটো পুলি ৰব বিচাৰিছে সেইটো ধৰি লওক মই ইয়াৰ পৰা ৰুম দেই ইয়াৰ পৰা ৰুম এইটো আগ মই চিঙি লৈছোঁ আগটো চিঙি লৈছোঁ লৈ পেলাই মোৰ ওচৰত এখন ব্লেড লাগিব আৰু মোক মই তাৰ আগতে বালিখিনি মানে প্ৰস্তুত কৰি ল'ম য'ত মই আগটো ৰুম তাৰ বালিখিনি প্ৰস্তুত কৰি ল'ম এতিয়া যদি আপোনাৰ এনেকুৱা ধৰণৰ বস্তু নাথাকে আপুনি এটা ঢিপ বনাই লওক বালি ওখকৈ ঢিপ বনাই লওক কেৱল বালি একো নালাগে তাত বালি ঢিপ এটা বনাই লওক লৈ পেলাই আপুনি ৰুব লগা ডালটো গুৰিৰ ফালৰ পৰা আপুনি পাত অকণমান কাটি দিব এনেকৈ গুৰি পাতটো ছিঙি নিব দি পেলাই আপুনি পুতিব আৰু পুতাৰ পাছত তাৰ গুৰিৰ পৰা কি ওলাব শিপা ওলাব নহ'লে ই মৰি যাব শিপা লাগিব ন গুৰি শিপা লাগিব এতিয়া শিপা ক'ৰ পৰা ওলাব গুৰিৰ অংশটোৰ পৰা শিপা ওলাব কিন্তু পুলিটো সুস্থ সবল হ'বলৈ বেছি শিপা লাগিব হয়নে নহয় যদি বেছি শিপা নাথাকে পুলিটো মৰি যাব এতিয়া বেছি শিপা পাবলৈ হ'লে কি কৰিব লাগে আপুনি যেনেকৈ ছিঙি আনিছিলে সেনেকৈ আপুনি নুৰুব আপুনি ইয়াক কি কৰিব হেলনীয়াকৈ কাটি ল'ব মই ইয়াক হেলনীয়াকৈ চোকা ব্লেড এখনেৰে কাটি দিছোঁ খুৰী দেখিলে হেলনীয়াকৈ মই কাটি দিছোঁ এতিয়া হেলনীয়াকৈ কাটিলে কি লাভ হ'ব হেলনীয়াকৈ কাটিলে কি হ'ব ইয়াৰ যিটো এই কালিটো য'ৰ পৰা শিপা ওলাব মানে বাকলিটো ঠিক তলৰ পৰা এই কালিটো বাঢ়ি যাব কালিটো যেতিয়া বাঢ়ি যাব তাৰ যেতিয়া কালিটো বাঢ়ি যাব মানে জেগাটো যেতিয়া বাঢ়ি যাব তাৰপৰা বেছি শিপা পাম মানে পুলিটো সবল হ'ব আৰু সেইকাৰণে আমি কি কৰিম ইয়াক হেলনীয়াকৈ কাটি দিওঁ তাৰপাছত আপুনি কি কৰিব হেলনীয়াকৈ কাটি দি পেলাই আপোনালোকে হৰমনৰ নাম শুনিছে নেকি হৰমন উদ্ভিদ আৰু প্ৰাণী দুয়োটা দেশতে থাকে কিছুমান এতিয়া হৰমনটো উদ্ভিদৰ দেশত নিজে প্ৰস্তুত হয় কিন্তু আমি মানে কৃত্ৰিমভাৱে কিছুমান হৰমন প্ৰস্তুত কৰি ল'ব পাৰোঁ আৰু হৰমনবিলাকে বিভিন্ন কামত ব্যৱহাৰ কৰে জাষ্ট জানি লওক কিছুমান এনেকুৱা হৰমন আছে যিটোৱে উদ্ভিদৰ শিপা ওলোৱাত সহায় কৰে অতি কম দিনৰ ভিতৰতে শিপা উলিয়াই দিয়ে চ' সেনেকুৱা ধৰণৰ শিপা ধৰা হৰমন কিছুমান পেকেট আপোনালোকে পাব এনেকুৱা ধৰণৰ বটল কিছুমানত এইটো ৰুটেক্স বুলি কয় আপোনালোকে বজাৰত কিনিবলৈ পাব ৰুটেক্স এতিয়া এই ৰুটেক্স হৰমনটো আপোনালোকে জাষ্ট অকণমান লৈ লওক মই ইয়াত অকণমানে লৈছোঁ এনেকুৱা নহয় যে বেছিকৈ দিম বহুত বেছি শিপা ওলাব অকণমান দিব বেছি ওলালে মৰি থাকিব কাৰণ বেছি মানে বিষ
অকণমান মই লগাই দিছোঁ, অকণমান জোকাৰি দিব, হৈ গ'ল আপোনাৰ কাম। এতিয়া এতিয়া মই মই এইটো প্ৰস্তুত কৰি থৈছিলোঁ। ইয়াত আপোনালোকক বালি মই দেখুৱাব নোৱাৰোঁ কাৰণে এইটো লৈ আনিছোঁ। চাওক, ইয়াতে বালি আছে, অকল বালি আছে, হয়নে? ইয়াত বালি আছে আৰু বালিখিনিত মই অকণ পানী দি পেলাই অকণমান জীপাল কৰি ৰাখিছোঁ। আৰু মই যদি এতিয়া এইটো ইয়াত সোমাবলৈ চেষ্টা কৰিম, নোসোমাব, কাৰণ এইটো কোমল হয়। আৰু যদি বেছি বল প্ৰয়োগ কৰোঁ, হয়তো এই অংশখিনি অকণমান মানে আঘাত হোৱাৰ মানে হেৰি থাকে। তো মই কি কৰিম, এডাল মাৰি লওঁ, লৈ পেলাই আপোনালোকে কি কৰিব, এনেকৈ এটা সৰুকৈ ফুটা বনাই দিব। এডাল মাৰিৰে মাজত য'ত আপুনি ফুটিব মানে তাত ফুটা এটা বনাই দিব, দি পেলাই ইয়াত ভিতৰত ভৰাই দিয়ক। দি পেলাই আপুনি এটা যেন মানে সাধাৰণকৈ এটা চাপ দিয়ক চাৰিওফালে, যেনেকৈ আপুনি পুলি ৰুৱে। তাৰপিছত পানী দি দিয়ক, যিহেতু বালি মাটি খাপ খাই যাব, ধুনীয়াকৈ লাগি ধৰিব কাগজডালত। তাৰপাছত আপুনি এই বস্তুখিনি যদি আপুনি এইটো মাটিত লগাইছে, তাৰ ওপৰত ছাঁ দিব, কাৰণ ইয়াক ৰ'দত দিলে লেৰেলি যাব, যিহেতু তাৰ শিপা অহা নাই। আৰু এইটো এই যদি ই বালি হয়, ইয়াত একো নিদিব দেই, মই গোবৰ ৰাসায়নিক সাৰ একো নিদিব, ইউৰিয়া, কেৱল পানী দি থাকিব, জীপাল কৰি ৰাখিব কেৱল। আপুনি পানী দি থাকক আৰু দহদিনমান পিছত আপুনি চাব যে ইয়াৰ পৰা শিপা আহিছে। এতিয়া মাটিত কেনেকৈ দেখিব আপুনি শিপা আহিছেনে নাই? চ' আপুনি কি কৰিব, ইয়াক উঠাবলৈ চেষ্টা কৰিব। এইটো বস্তুটো যদি আপোনাৰ হেৰি হয় মানে আপুনি মাটিত ৰুইছে, তেনেহ'লে তাত অকণমান এনেকৈ ফুলটো উঘালিবলৈ চেষ্টা কৰিব। দেখিছে যে উঘালি আহিছে, তাৰ লগত মাটি উঠি আহিছে, মানে শিপা আহিছে, কাৰণ সামুচি ধৰি থাকেতো শিপাখিনি, তো তাৰ লগত মাটিখিনি উঠি আহিব। ইয়াত কি কৰিব, আপুনি তলৰ পৰা এনেকৈ আঙুলিৰে এটা হেঁচা দিব, তলৰ পৰা আঙুলিৰে হেঁচা এটা দিব। হেঁচা এটা দিলে দিয়াৰ পিছত যদি উঠি আহিছে এনেকৈ, তাৰমানে ইয়াত শিপা আছে। যদি শিপা নাথাকিলে মাটিখিনি নাহিলেহেঁতেন, কাৰণ কিহেনো ধৰি থাকিব, ইয়াত মই আঠা লগোৱা নাই, পানীহে আছে। তো তাৰপিছত আপুনি তাক যেতিয়া শিপা আহিল মানে ইয়াৰ কাম হৈ গ'ল। এতিয়া আপুনি তাত যদি আপুনি ভাবিছে মই ব্যৱসায় ভিত্তিত কৰিম, তেনেহ'লে আপুনি এনেকুৱা ধৰণৰ পলিথিন বেগত ল'ব, লৈ পেলাই ইয়াত এটা মিশ্ৰণ বনাব, য'ত আপুনি কৰিব গোবৰ, বালি আৰু মাটি। আমাৰ যিটো মাটি থাকে সাধাৰণ মাটি, সেইটো ধৰি লওক এটা অংশ, ধৰি লওক এক কিলো বা এটা মগ, তাৰপাছত এটা মগ বালি আৰু এটা মগ গোবৰ মাটি, এটা মিশ্ৰণ বনাই লওক, সাৰুৱা মিশ্ৰণ ভৰাওক। তাৰপিছত ইয়াত আনি পেলাই ৰুৱক, ৰুই পেলাই আপুনি তেনেকৈ মাত্ৰ 10 দিনতে এটা আগৰ পৰা যিমানটা আগ আছিলে, যদি ইয়াত 50টা আগ আছিলে 50টা পুলি আপুনি। এতিয়া এই বস্তুটো আপুনি যিমান দিন ৰাখে, তাৰপিছত ধৰি লওক মই টাবত ৰাখিব পাৰে। যদি ভাবিছে মই ব্যৱসায় ভিত্তিত ইয়াক বিকিম, তেনেহ'লে আপুনি তাৰ বিকাৰ ব্যৱস্থা কৰিব। কেৱল ইয়াত আপুনি মানে দৈনিক পানী দিব লাগিব, অকণমান চাহ দিব, তাৰপিছত সাৰ পানী আপুনি তাৰ আগত মিশ্ৰণটো বনাই লৈ থৈ দিছে, তাৰপিছত আপুনি তাৰ প্ৰয়োজন অনুসাৰে আপুনি নিজৰ সময়ত ব্যৱহাৰ কৰিব পাৰে। এইটো আছিলে সংক্ষেপে কোমল ডাল ৰোৱা প্ৰণালী। এই পদ্ধতিৰে আপুনি তেনেকৈ টিলিঙা ফুল, ক্ৰিচেণ্টিমাম, নাৰ্জি ফুল, ডালিয়া এইবিলাক ৰোপণ কৰিব পাৰে। মই আপোনাক এটা হেৰি দেখুৱাব খুজিছোঁ, এইটো ক্ৰিচেণ্টিমাম আছিলে, এইটো মানে বেছিদিন হোৱা নাই, মই ৰুইছিলোঁ মাত্ৰ, ইয়াত ৰুইছিলোঁ মাত্ৰ এনেকৈ জাষ্ট শিপা কিছুমান আহিবলৈ আৰম্ভ কৰিছে, কিন্তু ই জীয়াই আছে, আৰু কেইদিনমান পাছত ই ধুনীয়াকৈ শিপা আহি লহকৈ বাঢ়িব। চাওক এইটো আহিব, তো কোমল ডাল ৰোৱা প্ৰণালী এইখিনি আছিলে। আপোনালোকে দেখিলে বহুত সহজ হয়, কোনো ধৰণৰ বেলেগ বস্তু ব্যৱহাৰ কৰিব নালাগে। তাৰপাছত যদি এতিয়া আহক বাইদেউ টেঙা টেঙা, তাৰ কাৰণে আপোনাৰ টেঙাৰ কাৰণে আপোনাৰ টেঙাৰ ডালবিলাক ডাঙৰ হয়, এইটো আছিলে কোমল ডালৰ। এতিয়া মই আহোঁ টেঙাৰ ডালবিলাকলৈ, টেঙাৰ ডালবিলাক টান হয়, গতিকে এইটো হ'ব কঠিন ডাল ৰোৱাবলৈ। ইয়াৰ কাৰণে আপোনাক লাগিব এটা এবছৰীয়া ডাল, হয়নে? এবছৰীয়া ডাল, কোমল ডাল ব্যৱহাৰ নকৰিব, মানে এবছৰতকৈ কোমল ডাল, কাৰণ শিশু ডাল এটা, শিশু ডালৰ ইমানখিনি শক্তি নাথাকে। আৰু বুঢ়া ডাল ব্যৱহাৰ নকৰিব, কাৰণ যেতিয়া ডেকা হ'ব তেতিয়াহে বল বেছি থাকে, হয়নে? চ' আপোনালোকে এবছৰীয়া ডাল এটা ব্যৱহাৰ কৰক, এবছৰীয়া ডাল এটা ব্যৱহাৰ কৰক। ই বহুত ডাঙৰো হ'ব নালাগে, বহুত সৰুও হ'ব নালাগে, আপুনি ব্যৱহাৰ কৰা কলমটো না পেঞ্চিল ডাৰো আকাৰৰ কলম,
হলে হৈ গ'ল। এটা ডালটো আপুনি পালে, ইয়াৰ কাৰণে আপোনাক লাগিব ডাল এটা, এখন আপোনাৰ কটাৰী, অকণমান ধাৰ ঢকা হ'লে ভাল, তাৰপাছত আপোনাৰ এই ভুটেক্স হৰমনটো আৰু আপোনাৰ মানে মাটিখিনি, মাটিডৰা য'ত আপুনি কৰিব খুজিছে। এতিয়া ইয়াৰ প্ৰয়োজনৰ কাৰণে মই ব্যৱহাৰ কৰিছোঁ আপোনাৰ চিকেচাৰ বুলি এটা এইটো বস্তু, এইটো আপুনি ব্যৱসায় ভিত্তিত ব্যৱহাৰ কৰিব পাৰে। ডালটো আপুনি কাটি আনিছে, আনি পেলাই ধৰি লওক 15 চেণ্টিমিটাৰমান আপুনি ৰাখিব, ধৰি লওক ইমানখিনি ইমানখিনি আৰু ওপৰত আপোনালোকে দেখিলেনে মই তলতো কাটিছোঁ হেলনীয়াকৈ, ওপৰতো হেলনীয়াকৈ। মই আপোনালোক অকণমান আগতে কৈ থ'লোঁ হেলনীয়াকৈ কিয় কাটিব লাগে, সেই একেই এতিয়া গুৰিৰ ফালে বাৰু হেলনীয়াকৈ কাটিলোঁ, ওপৰৰ ফালে কেলে মই হেলনীয়াকৈ কাটিছোঁ। আমি এইটো যেতিয়া ফুটি থ'ম তেতিয়া ইয়াত পানী চানি, যেতিয়া বৰষুণ পৰিব আমি পানী দিম ইয়াত, সেই পানীখিনি সহজে যাতে ইয়াত জমা নহয়, ইয়াত পচি যোৱাৰ চান্স থাকিব পাৰে। চ' আমি তাৰ কাৰণে আমি ওপৰৰখিনি আমি হেলনীয়াকৈ কাটি দিছোঁ, দি পেলাই আপুনি চিকুণাই দিয়ক, এইটো আপোনাৰ হাতত থকা কটাৰীৰে আপুনি চিকুণাই দিয়ক। আপুনি এবাৰ কৰি চাওকচোন, চিকুণাই দিয়ক, কেৱল আপুনি কাঠখিনি আৰু পাতখিনি, অঁ অঁ কাঠটো কাটি দিয়ক। এইটো আপুনি এনেকৈ ধৰক, এনেকৈ লওক, এনেকৈ লওক, লওক হাতক, গুৰিত নাকাটিব, ছালটো গুচি যাব, ঠিক আছে। মই আপোনাক দেখুৱাইছোঁ এই বস্তুটো আপুনি মানে চফা কৰি ল'ব ইয়াত, ত' আপোনাক কটাৰী থাকে, কটাৰী থাকে চফা কৰি লওক, হৈ গ'ল চফা। তাৰপিছত কি কৰিব, হৈ গ'ল খুৰী দেখিলে, কাটি দিলোঁ মই, কাটিব নেকি আপুনি, অ'কে ঠিক আছে। তাৰপাছত মই আগৰ ধৰণে ইয়াত সেনেকুৱা ধৰণৰ যিটো আপোনাৰ হৰমনৰ কথা কৈছোঁ অকণমান ইয়াত লগাওঁ, হ'ব মই কৈ আছোঁ ৰ'ব, নাই ৰঙা ঠিক হ'ব নালাগে, আপুনি বেছি নিদিব, আপুনি ইয়াত লগাই থ'ব, তাৰপিছত জোকাৰি দিব, আধনকৈ লাগিলে হ'ল, হা নহ'লে পানীত মিশ্ৰণ কৰি পেলাইও লগাব পাৰি, মই সেইটো আহিম বাৰু। তাৰপাছত হৈ গ'ল, তাৰপাছত আপুনি যিখিনি জেগাত আপুনি প্ৰস্তুত কৰি লৈছে তাত ইয়াক অকণমান হেলনীয়াকৈ পুতি দিব, ধৰি লওক ইমানটো মই বেছি পুতিব নালাগে, হয় অঁ মাটিটো প্ৰস্তুত কৰি ল'ব আপুনি সেই একেধৰণে আগৰ কোৱা ধৰণে, সেনেকুৱা ধৰণৰ সাৰুৱা মাটি অকণমান অঁ প্ৰস্তুত কৰি ল'ব, হেলনীয়াকৈ পুতি দিব, দি পেলাই আপুনি পানী দি থাকক, আপোনাৰ ধৰি লওক 20 দিনমান পিছত ধুনীয়াকৈ ইয়াৰ পৰা শিপাই আহিব, শিপাই অহাৰ পাছত আপুনি বেলেগ এটা জেগালৈ কৰক। তাৰপাছত এইটো এনেকৈ কাটি পেলাই কৰা, কাটি পেলাই কৰা, ইয়াক যেনেদৰে যেতিয়া শিপা আহিলে বেছি দিন ৰখিব নালাগে, আপুনি দেখিলে শিপা আহিলে ওপৰত যেতিয়া আগ আহিব, সৰু সৰু আগ আহিব, সাৰুৱা পাত্ৰত নি পেলাই আপুনি ইয়াক ধুনীয়াকৈ ৰুই পেলাই আপুনি এইটো টাবত ইউজ কৰিব পাৰে, ঘৰৰ ভিতৰত লগাই থ'ব পাৰে, এইটো বগনভিলা হয়, পাতটো হয় বগা পাতটো, আপুনি ঘৰত ইউজ কৰিব পাৰে, ধুনীয়াকৈ কাটি মেলি সেৱা কৰি থওঁ, খুব সুন্দৰ লোক এটা দিয়ে। আৰু এইটো ফুলৰ ক্ষেত্ৰত মই কৈ আছোঁ, আৰু যদি আপুনি এনেকুৱা ধৰণৰ নেমু গছত কৰিব খোজে বা ধৰি লওক আৰু এনেকুৱা বগনভিলাত কৰিব খোজে তেনেকুৱা আপুনি এই বস্তুটো কৰিব পাৰে। এতিয়া আপুনি কি কৈছিলে, এতিয়া আপুনি বেছি নলগালে আৰু ইয়াত গছ বুলিবলৈ একো নাই, আপোনাৰ যদি আপোনাৰ যদি সন্দেহ আছে মই আপোনাক এইটো বেছি লগা নাই, মাত্ৰ খাই দিম এতিয়ালৈকে সেনেকৈ আছে।
মাত্র মই পানী দিছো কি আছে এনেকে আপুনি কি বস্তু পাব পাৰে কিন্তু আপোনাৰ ভাবলে আপোনালোকে বাইপাস আছে আমাৰ বাইপাসে আছে শিক্ষাগৰ নিকলে বাইপাস তাত সুন্দৰ বন বুলি এখন ঠাই আছে আপুনি পাব পাৰে দেখিলে আপোনাৰ লতাজাতীয় পাণ এনেকে কিবা পক্ষী আছে লতাজাতীয় পাণবিলাক আপোনাৰ আপুনি আপোনাৰ এটা আছিলে মানে ৰেপিড মাল্টিভিশন বুলি কয় ইংৰাজীত সেইটো তামিলনাডু ডেভেলপ হৈছিলে মানে সেইটো তাৰপিছত আমাৰ ইণ্ডিয়ান চাইণ্টিষ্টে সেইটো ধুনীয়াকৈ কৰিছে কেনেকৈ কৰিছে তাৰ কাৰণে আপুনি হেৰি কৰি ল'ব লাগিব দুটা গাঁত খান্দি ল'ব লাগিব দুয়োফালে তাৰপিছত বাঁহ দিব লাগিব সেনেকুৱা বাঁহ দিব লাগিব বাঁহটো আপুনি ফালি দিব লাগিব ওপৰ ছাইডটো আপুনি হেৰি গুচি পেলাই তাত আপুনি হেৰি দিব লাগিব মাটি দি দিব লাগিব মাটি দি দিব লাগিব বাঁহটো য'ত লাগি থাকিব তাত আপুনি তাৰ আগটো তাত ধুব লাগে ধুব লাগে আৰু তাৰপিছত তাত উঠিবলৈ হেৰি কৰক তাৰপিছত যেতিয়া শিপা আহিব নহয় এই প্ৰতীকটো গাঁঠিতে একোটা একোটা শিপা ধৰিব মানে আৰু প্ৰতীকটো গাঁঠি কাটি কাটি পেলাই আপুনি মূল মানে যিখন প্ৰধান মানে ফিল থাকিব শস্যডৰা তাত লগাব পাৰে সেইটো ধৰণে আপুনি পাল কৰিব পাৰে আৰু অতি কম সময়তে বহুত পুলি পাব পাৰে আপোনালোকে আৰু যাব পাৰে আপোনালোকে কেনেকৈ অঁ এইটো পদ্ধতিত পাণ কোমল ডালেৰে পাণ আমাৰ হেৰি কৰা নাই এতিয়ালৈকে কিন্তু মই কৈছোঁ নহয় নতুনকৈ কৰা হয় এইটো এনেকৈ আপোনাৰ পাণ কৰা হোৱা নাই যিহেতু পাণ সেনেকৈ শিপা ওলাই তো এনেকৈ কৰাৰ প্ৰয়োজনো নাই চাই কাৰণ বস্তুটো হ'ল কি তাত যদি শিপা আহেয়ে যদি কঠিন ডাল এটা তো তাত আৰু কোমল ডাল এটা কৈ পেলাই যাৰ আমাক মানে বস্তুটো হেৰি হ'ব লাগে কম সময়তে কম খৰচত হ'ব লাগে তেতিয়াহে আমি লাভৱান হ'ব পাৰিম তই যিমানখিনি আছিল ভাল লাগিলে আপোনাৰ মাজত আহি পেলাই যিখিনি সহায় সহযোগিতা দেখুৱালে সঁচাকৈ আমি আপ্লুত নথৈ আনন্দিত আশা কৰিছোঁ আগলৈও এনেকুৱা ধৰণৰ সহায় সহযোগিতা আমি পাই থাকিম আৰু সুখত আপোনালোক চবেই সুখত থাকক আপোনালোকে দীৰ্ঘায়ু আমি কামনা কৰিছোঁ আৰু আশা কৰিছোঁ যাতে পুনৰ আপোনালোকৰ লগত এনেকৈ লগ হ'ব পাৰোঁ ধন্যবাদ বাৰু